নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জানাইছোঁ ৱাই এম ক্ৰিয়েশ্যনলৈ। আৰু লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। বৰ্তমান সময়ত লকডাউন চলি আছে, কৰোণাৰ আতংক, অসমতো চলিছে লকডাউন। গতিকে যদি আপুনি বেংকৰ পৰা টকা উঠাব বিচাৰিছে, তেতিয়াহ'লে আপুনি ঘৰত বহিয়েই বেংকৰ পৰা টকা উঠাব পাৰিব। ভাৰতীয় ষ্টেট বেংকে জাৰি কৰিছে এই নিয়ম। যদি আপুনি টকা উঠাব বিচাৰিছে বা জমা কৰিব বিচাৰিছে, তেতিয়াহ'লে ঘৰত বহিয়ে টকা উঠাব আৰু জমা কৰিব পাৰিব। তাৰ কাৰণে ভাৰতীয় ষ্টেট বেংকে মুকলি কৰিব এটা এপছ, আৰু সেই এপছত গৈ আপুনি ৰিকুৱেষ্ট পঠোৱাৰ লগে লগে সিহঁতে নিযুক্তি দিয়া কিছুমান ব্যক্তিসকল আপোনাৰ এড্ৰেছ অনুযায়ী আপোনাৰ ঘৰত আহিব আৰু টকা উঠাই দিয়াত সহায় কৰিব। আৰু সেইসকল ব্যক্তিয়ে টকা লৈ আহিব যিমানখিনি টকা আপুনি ৰিকুৱেষ্ট কৰিব। আৰু যদি টকা আপুনি জমা কৰিব বিচাৰিছে, তেতিয়াহ'লে টকা জমা কৰিব পাৰিব। সেইসকল ব্যক্তিয়ে আহিব আৰু আপোনাৰ পৰা টকা আহি লৈ যাব। অতি শীঘ্ৰে মুকলি কৰিব এই এপছ ভাৰতীয় ষ্টেট বেংকে। লগতে HDFC বেংকেও মুকলি কৰিছে এই সেৱা। অতি শীঘ্ৰে আৰম্ভ হ'ব এই সেৱা। তো ৰাষ্ট্ৰীয়কৃত বেংকসমূহে, যিবোৰ নেশ্যনেল বেংক আছে, সেই সকলো বেংকসমূহে অতি শীঘ্ৰে এই নিয়ম জাৰি কৰিব আৰু আপুনি ঘৰত বহিয়েই টকা উইথড্ৰ কৰিব পাৰিব। আপুনি 5,000ৰ পৰা 50,000 টকা পৰ্যন্তহে ৰিকুৱেষ্ট পঠাব পাৰিব টকা উঠোৱাৰ কাৰণে। আৰু ষ্টেট বেংকে প্ৰতিটো ট্ৰেনজেকশ্যনৰ কাৰণে 1 টকা কৰ সংগ্ৰহ কৰিব। HDFC বেংকে 50 টকাৰ পৰা 2 টকা কৰ সংগ্ৰহ কৰিব। গতিকে আমাৰ কাৰণে এটা ভাল খবৰ, ঘৰৰ পৰা নোলাই আমি ঘৰত বহি টকা উইথড্ৰ কৰিব পাৰিম। তো আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে। যদি ভাল লাগিছে ভিডিঅ'টো শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু সকলোৱে ঘৰত বহি লকডাউন সফল হোৱাত সহায় কৰক চৰকাৰ প্ৰশাসনক। মই বাৰে বাৰে প্ৰতিটো ভিডিঅ'তেই কৈ আছোঁ, আপোনালোক ঘৰৰ পৰা ওলাই নাহিব, ঘৰৰ ভিতৰতে সোমাই থাকক। এতিয়ালৈকে আমাৰ অসমত এটাও কৰোণা ভাইৰাছ থকা ব্যক্তি এতিয়ালৈকে ওলোৱা নাই। আৰু যাতে নোলায় আল্লাহ বা ভগৱানৰ ওচৰত সেই প্ৰাৰ্থনা। গোটেই ভাৰতবৰ্ষখন যদি চাই, তেতিয়াহ'লে চাব গোটেই ভাৰতবৰ্ষখন ৰঙা হৈ আছে, কিন্তু আমাৰ অসমখনহে বগা হৈ আছে। গতিকে আমাৰ কাৰণে এটা ভাল লক্ষণ, সকলো ভাৰতবাসী তথা বিশ্ববাসীক দেখাই দিয়ক আমি লকডাউন মানি চলিছোঁ, চৰকাৰ প্ৰশাসনক মানি চলিছোঁ, যাৰ কাৰণে আমাৰ একো হোৱা নাই।